Ayan, yes, kisam. Ayan mo eh. Kisam pa rin do. Wow. Hi guys, namaskar. Mon notun eta video le apnalok swagatam janaisu. E apnaloke dekhi ase moi am parilu. Papak school thoi ahilu. Ahi pelai pura rod dise ekarone moi aji am parilu. Bohut dinor pora bhabi asu asar banam so pani karone borokhonor karone banabo pora nai. So aji bohut rod dise ekarone moi am khini parilu ya kati rodot dim. So video tu hekhaloke sai thakibo aro video tu complete নসবাকে কমেন্ট নি দিব সো হেখলকে সাইহে কমেন্ট দিব ভিডিওটো আৰু মই গটে দিনটো কি কি কৰো সো এবিলাকে দেখাই থাকিম আজি সো চাই থাকিব ভিডিওটো আৰু জি হকলে মোৰ চেনেলটো এতিয়া লৈকে সাবস্ক্রাইব কৰি দিয়া নাই সো প্লিজ সাবস্ক্রাইব কৰি দিব আৰু জি হকলে কৰি দিছে বহুত বহুত ধন্যবাদ থাকিল মোৰ ফালৰ পৰা এয়া ঠাণ্ডা ভাতৰ খানা এয়া ভেন্দি ভাজি লোকেল মাছ আৰু জলকীয়া নিমখ আৰু পিয়াজ ৰাতিপুৱা একো খোৱা নাই যিহেতু সেইকাৰণে অলপ ভোক লাগিছে আৰু ইয়াত ঠাণ্ডা ভাত আছে একেবাৰে খাই দিছোঁ এয়া এইফালে আম কুটি আছোঁ আৰু এইফালে চব্জি বনাই আছোঁ আৰু আজি বহু ৰদ দিছে কাৰণে বহুত কাপোৰ ধুইছোঁ মই আৰু এইখিনি সোনকালে বনাব লাগিব পাপাৰ স্কুলত যাব লাগিব যিহেতু নহ'লে দেৰি হৈ যাব এয়া আমাৰ কাটি গুটি এইখিনি ওলালে এক পাছে হৈ গ'ল আৰু মই এতিয়া গৈ আছোঁ পাপাক ল'বলৈ স্কুলত আৰু স্কুলৰ পৰা আহি এটা নিমন্ত্ৰণ আছে বাৰ্থডে চ' তাত যাব লাগিব বেছি ৰাগিটি এতিয়া পৰা স্কুলৰ পৰা আহিলো একেবাৰে খামি জামি অৱস্থা নাই আৰু স্কুলৰ পৰা আহি পাপায়া গা পা ধুই ভাত খাব ৰেডি এয়া জিকা আৰু লোকেল মাছৰ জোল এয়া ভেন্দি ভাজি আৰু এইটো অলপমান পালেং শাক লোকেল মাছ দি বনাইছোঁ অলপ কেনেকুৱা লাগে পাপা বেট কোনটো বেট কোনটো এইটো বেট ভাল খাইছাচোন কিয় নেহি কিয় নেহি আচ্ছা নেহি অ'কে এইটো নাখাবা নেকি আৰু এইটো কেনেকুৱা লাগে এইটো এইটো পালেং শাকটো টেষ্টি আচ্ছা আৰম্ভ কৰো খানা পিনা আৰু এইটো দেখিছেনে কি অৱস্থা এইটো নহ'লে কাম নচলে খাই দেখা এবাৰ খাই দেখা এবাৰ পাপা এই যেনেকৈ নকৰে কেনেকুৱা লাগে তেনেকৈ খাই নেকি ক'ত দিম ইয়াতে বাছ মাছখিনি খাই লওঁ কাটা লাগিব ভালকে খা খাই লওক ভাতখিনি খাই লওক বাবা এনে এনেকে মাখি লওক আমাৰ পাপা গুড বয় খাই বৈ উঠি ইয়াৰ হোমৱৰ্ক কৰি আছে পাপা কি লিখি আছা কি এফ এফ ইয়েছ গুড এইটো এফ তাৰপিছত এইটো এইটো জি এইটো এইচ আই জে জে গুড ইস এটি কি পেলে তু পেলালে ভালকে লিখ ভালকে লিখ সিসি ইউ লাগে সিসি হাই নালালে লিখ ও বাবা আমার চ্যানেল তো কি করব লে কবি সাবস্ক্রাইব হ্যাঁ সাবস্ক্রাইব ভালকে কই এইফালে মুভ হই সাবস্ক্রাইব আমার চ্যানেল তো আমার চ্যানেল আচ্ছা ঠিক আছে চ' মই ফাইনেলি বজাৰলৈ ওলালোঁ অলপ গিফ্ট কিনি পেলাই বাৰ্থডে যাম যিহেতু বেলেগ ডিজাইন পাপা মই গৈ আছোঁ বাৰ্থডে খাব পাপা
আমার খোৱা লোৱা হৈ গ'ল বাৰু, এনে অলপ বহি আছোঁ। আৰু এতিয়া আমি যাবলৈ ওলালোঁ, সন্ধিয়া হ'ল। মোৰ আজিৰ ভিডিঅ'টো কেনে পালে শ্ব' জনাব, আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে নতুনকৈ আছে শ্ব' মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব সোনকালে।